ঘৰ বনাবলৈ আহিছিল ৰাজমিস্ত্ৰী। দুই হৃদয়ৰ জোৰা লগাই নাইকিয়া হ'ল ৰাজমিস্ত্ৰী। হৃদয়ৰ জোৰা লগাই লৈ গ'ল শিক্ষকৰ পত্নী। এয়া পিংকীৰ পৰকীয়া প্ৰেম। ঘৰখন অলপ মেৰামতি কৰিব লাগে। মতা হ'ল মিস্ত্ৰী। বতালি কৰণী হাতুৰি লৈ আহিল ৰাজমিস্ত্ৰী শৈলেন্দ্ৰ শংকৰ। আহিয়েই মূৰত হাতুৰি মাৰিলে শিক্ষক ৰাজেশ গৌতমৰ। ৰাজেশৰ পত্নী ধুনীয়া, পিন্ধি থাকে এযোৰ চশমা। চশমাৰ তলেৰে হাঁহি থকা দুচকু দেখি প্ৰেমত পৰিল ৰাজমিস্ত্ৰী শৈলেন্দ্ৰ। শৈলেন্দ্ৰই মসৃণতাৰে নিৰ্মাণ কৰি গ'ল ঘৰ। সমান্তৰালভাৱে মসৃণভাৱে ৰাজেশৰ পত্নী পিংকীৰ হৃদয়টো সজালে এখন প্ৰেমৰ বাগিচা। 2021 চনৰ পৰাই পিংকী শৈলেন্দ্ৰৰ তুৰ্বাৰ। স্বামীৰ ওচৰত আছিল কোটি টকাৰ সম্পত্তি, কিন্তু স্বামীৰ টকাৰে মন নভৰিল পত্নী পিংকীৰ। মনৰ গোপন ব্যথা বুজিবলৈ পিংকীৰ মনত কেৱল শৈলেন্দ্ৰ। দুয়োৱে কৰিলে প্লেন, এনেকৈ আৰু লুকাই চুৰ কৰি নোৱাৰি। ৰাজেশক হত্যা কৰাৰ পৰিকল্পনা দুয়োৰে। দুৰ্ঘটনাৰ ৰূপ দি হত্যা কৰা হ'ল শিক্ষক ৰাজেশ গৌতমক। প্ৰথমে সকলোৱে দুৰ্ঘটনা বুলিয়ে মানি লৈছিল, যদিও আৰক্ষীৰ অনুসন্ধানত পোহৰলৈ আহিছে ভয়ংকৰ তথ্য। পৰিকল্পিতভাৱে হত্যা কৰা হৈছে গৌতমক। পিংকী আৰু শৈলেন্দ্ৰই পৰিকল্পিতভাৱে হত্যা কৰিলে ৰাজেশ গৌতমক। এয়া পৰকীয়া প্ৰেমৰ চৰম পৰ্যায়। নালাগে টকা, নালাগে ঘৰ, নালাগে গাড়ী। মনে মিলিলে ৰাজমিস্ত্ৰীৰ সৈতে প্ৰেমৰ তাজমহল গঢ়াৰ সপোন দেখিব পাৰি। নিউজ ডেস্ক, এনিটাইম 24। ঘৰ বনাবলৈ আহিছিল ৰাজমিস্ত্ৰী। দুই হৃদয়ৰ জোৰা লগাই নাইকিয়া হ'ল ৰাজমিস্ত্ৰী। হৃদয়ৰ জোৰা লগাই লৈ গ'ল শিক্ষকৰ পত্নী। এয়া পিংকীৰ পৰকীয়া প্ৰেম। ঘৰখন অলপ মেৰামতি কৰিব লাগে। মতা হ'ল মিস্ত্ৰী। বতালি কৰণী হাতুৰি লৈ আহিল ৰাজমিস্ত্ৰী শৈলেন্দ্ৰ শংকৰ। আহিয়েই মূৰত হাতুৰি মাৰিলে শিক্ষক ৰাজেশ গৌতমৰ। ৰাজেশৰ পত্নী ধুনীয়া, পিন্ধি থাকে এযোৰ চশমা। চশমাৰ তলেৰে হাঁহি থকা দুচকু দেখি প্ৰেমত পৰিল ৰাজমিস্ত্ৰী শৈলেন্দ্ৰ। শৈলেন্দ্ৰই মসৃণতাৰে নিৰ্মাণ কৰি গ'ল ঘৰ। সমান্তৰালভাৱে মসৃণভাৱে ৰাজেশৰ পত্নী পিংকীৰ হৃদয়টো সজালে এখন প্ৰেমৰ বাগিচা। কৰাই পিংকী শৈলেন্দ্ৰৰ দুৰ্বাৰ প্ৰেম। স্বামীৰ ওচৰত আছিল কোটি টকাৰ সম্পত্তি, কিন্তু স্বামীৰ টকাৰে মন নভৰিল পত্নী পিংকীৰ। মনৰ গোপন ব্যথা বুজিবলৈ পিংকীৰ মনত কেৱল শৈলেন্দ্ৰ। দুয়োৱে কৰিলে প্লেন, এনেকৈ আৰু লুকাই চুৰ কৰি নোৱাৰি। ৰাজেশক হত্যা কৰাৰ পৰিকল্পনা দুয়োৰে। দুৰ্ঘটনাৰ ৰূপ দি হত্যা কৰা হ'ল শিক্ষক ৰাজেশ গৌতমক। প্ৰথমে সকলোৱে দুৰ্ঘটনা বুলিয়ে মানি লৈছিল, যদিও আৰক্ষীৰ অনুসন্ধানত পোহৰলৈ আহিছে ভয়ংকৰ তথ্য। পৰিকল্পিতভাৱে হত্যা কৰা হৈছে গৌতমক। পিংকী আৰু শৈলেন্দ্ৰই পৰিকল্পিতভাৱে হত্যা কৰিলে ৰাজেশ গৌতমক। এয়া পৰকীয়া প্ৰেমৰ চৰম পৰ্যায়। নালাগে টকা, নালাগে ঘৰ, নালাগে গাড়ী। মনে মিলিলে ৰাজমিস্ত্ৰীৰ সৈতে প্ৰেমৰ তাজমহল গঢ়াৰ সপোন দেখিব পাৰি। নিউজ ডেস্ক, এনিটাইম 24।